আন্দোলনৰ সময়ৰ গুছৰাত পুনৰবাৰ এনআইএ আদালতত হাজিৰ হৈছে অখিল গগৈ পুনৰবাৰ ৰাজ্যৰ কেন্দ্ৰ চৰকাৰে আবেদন কৰি জাপি দিছে এই সমূহ গুছৰ কিন্তু ইতিমধ্যে যেতিয়া মুখ্যমন্ত্ৰী উল্লেখ কৰিছে যে মাইনৰ যি সমূহ গুছৰ আছে সেই সমূহ উঠাই লোৱা হ'ব কিন্তু ইতিমধ্যে অখিল গগৈ খৰাব হৈ পৰিছে অখিল গগৈ উল্লেখ কৰিছে যে মোৰ ক্ষেত্ৰত উলুটাহে হ'ল মোৰ ক্ষেত্ৰত যিহেতু মুখ্যমন্ত্ৰীয়ে পূৰ্বতে ঘোষণা কৰিছিল যে মাইনৰ কেছসমূহ উঠাই লোৱা হ'ব কিন্তু মোৰ ক্ষেত্ৰত উলুটা হ'ল মোৰ বিৰুদ্ধে সন্ত্ৰাসবাদীৰ যি গোচৰ আছে সেয়া সম্পূৰ্ণ ভিত্তিহীন আৰু চৰকাৰ এই ক্ষেত্ৰত কেতিয়াও সফল নহয় বুলি সজোৰে দাবী কৰিছে অখিল গগৈ আগতে চাৰ্জতে ডিছচাৰ্জ হৈ গোচৰটো যিহেতু খাৰিজ কৰি দিয়া হৈছিলে কোৱা হৈছিলে যে মোৰ ওপৰত যিবিলাক সন্ত্ৰাসবাদী গোচৰ জাপি দিয়া হৈছে সেই গোচৰবিলাক যিবিলাক জাপি দিয়া হৈছিলে সেইবিলাকৰ কোনো ভিত্তি নাই গতিকে এইবিলাকৰ ওপৰত কেতিয়া চাৰ্জ ফ্ৰেম হ'ব নোৱাৰে কেৱল বিজেপি চৰকাৰে আমাক বেয়া পোৱাৰ কাৰণে আকৌ গোচৰটো আমাৰ ওপৰত জাপি দিছে হাৰাশাস্তি কৰিছে কালি মই যোৰহাটত এটা কেছত যোৰহাট কোৰ্টত কেছৰ পৰা আহিছোঁ তাতো একে কা গোচৰ মোৰ ওপৰত বোধহয় 36টামান তেনেকুৱা গোচৰ গোটেই অসম জুৰি লগাইছে অসমৰ দুটাকৈ টিভি চেনেল বিৰোধীয়ে বয়কট কৰাৰ সন্দৰ্ভত সোধা প্ৰশ্নৰ উত্তৰত অখিল গগৈয়ে উল্লেখ কৰিছে যে মোক যিহেতু মুখপাত্ৰৰ দায়িত্ব দিয়া হৈছে গতিকে এই সন্দৰ্ভত মই অফিচিয়েলি মন্তব্য আগবঢ়াম 15টা ৰাজনৈতিক দলৰ অসমঞ্চৰ মুখপাত্ৰ মুখ্য মুখপাত্ৰ কৰি দিছে গতিকে মই এতিয়া অফিচিয়েল লেংগুৱেজতহে আচলতে কথা ক'ব লাগিব গতিকে এই বিষয়টো এতিয়া উত্তৰ নিদিম অখিল গগৈয়ে উল্লেখ কৰিছে যে নীতিন গাডকাৰী অসমলৈ আহি কালিৰ দিনটোত পুনৰ পুৰণা কেঁচাটোকে বজাইছে নুমলিগড়ৰ পৰা গহপুৰলৈ নিৰ্মাণ হ'বলগীয়া টানেলৰ দায়িত্ব দিয়া হৈছে লুই বাৰ্জাৰক লুই বাৰ্জাৰ কথা সকলো অসমবাসীয়ে জানে যে লুই বাৰ্জাৰ কেলেংকাৰী তদন্ত বৰ্তমানো চলি আছে সেয়া এতিয়াও মীমাংসা হোৱা নাই তাৰ পিছতো এই সমগ্ৰ নিৰ্মাণৰ দায়িত্ব কিয় লুই বাৰ্জাৰক দিয়া হ'ল তাক লৈ প্ৰশ্ন উত্থাপন কৰিছে যি কেলেংকাৰীৰ অভিযুক্ত আছিল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও কালি বৰ বেলেগ ইণ্টাৰেষ্টিং ঘটনা এটা ঘটিছে অসমত গাডকাৰী ডাঙৰীয়া আহি গোটেই পুৰণা যিমানবিলাক ইমান দিনে কেছেট বজাই আছিলে সেই কেছেটখনতে আকৌ কেছেটখনকে আকৌ কালি এবাৰ বজাইছিলে এই যিটো গহপুৰৰ পৰা নুমলিগড়লৈকে যিটো টানেল প্লেনিঙৰ কাৰণে আচলতে লুই বাৰ্জাৰ নামৰ এটা কোম্পানীক দায়িত্ব অৰ্পণ কৰিছে যিটো লুই বাৰ্জাৰ কেলেংকাৰী সংঘটিত হোৱাৰ কাৰণে গোটেই অসম জুৰি এটা চাঞ্চল্যৰ সৃষ্টি হৈ আছে সেই লুই বাৰ্জাৰকে আকৌ যদি কাম দিয়ে পুৰণি যিটো তদন্ত সেই তদন্তটো কেতিয়াওতো সৎভাৱে নহ'ব লুই বাৰ্জাৰ কেলেংকাৰী থাকিবৰ বাবে পুনৰবাৰ নীতিন গাডকাৰীয়ে দিছে উপহাৰ আৰু সেইবাবে অখিল গগৈয়ে উল্লেখ কৰিছে যে লুই বাৰ্জাৰক যাতে এই দায়িত্ব দিয়া নহয় তাৰ বাবে পুনৰ বিবেচনা কৰিবলৈ তেওঁ অসমৰ মুখ্যমন্ত্ৰীকো আহ্বান জনাইছে আৰু পুনৰ এটা ভুল কৰিবলৈ গৈ আছে অসম চৰকাৰ তাক লৈ তেওঁ প্ৰশ্ন উত্থাপন কৰিছে আৰু তেওঁ উল্লেখ কৰিছে যে কেন্দ্ৰ চৰকাৰৰ সৈতে মুখ্যমন্ত্ৰী আলোচনা কৰক যাতে লুই বাৰ্জাৰক এই দায়িত্ব দিয়া নহয় নহ'লে পুনৰবাৰ তেওঁলোকে সৰব হৈ থাকিব এই সমগ্ৰ ঘটনাত আৰু পূৰ্বৰ সেই কেলেংকাৰীৰ কথা বাৰে বাৰে সুধি থাকিব বুলি অখিল গগৈয়ে আজি উল্লেখ কৰিছে অসমৰ মুখ্যমন্ত্ৰীজনে আকৌ যদি এনেকৈ লুই বাৰ্জাৰ নামৰ কোম্পানীটোক আকৌ অসমৰ কামত দিবৰ কাৰণে প্ৰস্তুত হয় তাৰ অৰ্থটো হ'ব যে লুই বাৰ্জাৰৰ প্ৰতি এইটো এটা উপহাৰ কেলেংকাৰী ঢাকিবৰ কাৰণে কৰা এটা উপহাৰ